প্ৰিয় বন্ধুসকল নমস্কাৰ, জ্ঞানাংকুৰ দা লাৰ্ণিং হাবলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। টীম জ্ঞানাংকুৰে প্ৰস্তুত কৰা আজি এই খণ্ডটিত আমি স্পেচিয়েলি অসম পুলিচৰ যি পৰীক্ষা হ'বলৈ গৈ আছে তাৰ ওপৰত 50টা কুৱেশ্যন আগবঢ়াইছোঁ। গতিকে পলম নকৰিবলৈ আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। যদি তোমালোক নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবা যাতে তোমালোকে ইয়াৰ ইনফৰ্মেশ্যন আগতীয়াকৈ পোৱা। গতিকে পলম আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। প্ৰথম প্ৰশ্নটো হৈছে বৰ্তমান ভাৰতৰ গৃহমন্ত্ৰীজনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে অমিত শ্বাহ। অমিত শ্বাহ হৈছে বৰ্তমান ভাৰতৰ গৃহমন্ত্ৰী। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে বৰ্তমান ভাৰতৰ মুখ্য সেনাধ্যক্ষজনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে জেনেৰেল বিপিন ৰাৱাত। তেখেত হৈছে মুখ্য সেনাধ্যক্ষ। আজি আমি অকল প্ৰশ্নৰ উত্তৰহে আলোচনা কৰিম, ইয়াৰ ওপৰত বিস্তৃত বিৱৰণ দিয়া নহয়। অসমৰ গৃহমন্ত্ৰী কোন? ইয়াৰ পিছৰ প্ৰশ্ন। ইয়াৰ উত্তৰটো হৈছে সৰ্বানন্দ সোণোৱাল। সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী যদিও গৃহমন্ত্ৰী দায়িত্বটো আছে। বৰ্তমান অসম আৰক্ষীৰ সঞ্চালক প্ৰধান DGP কোন? ইয়াৰ উত্তৰটো হৈছে ভাস্কৰ জ্যোতি মহন্ত। ভাৰতৰ 14তম ৰাষ্ট্ৰপতিজনৰ নাম কি? 14তম ৰাষ্ট্ৰপতিজনৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে সন্মানীয় ৰামনাথ কোবিন্দ। অৰ্থাৎ বৰ্তমান ৰাষ্ট্ৰপতি হৈছে ভাৰতৰ 14তম প্ৰেচিডেণ্ট। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে বৰ্তমানলৈকে অসমত কেইখন ৰাষ্ট্ৰীয় উদ্যান আছে? বৰ্তমানলৈকে অসমত 5খন ৰাষ্ট্ৰীয় উদ্যান আছে, কাজিৰঙা, মানাহ, ডিব্ৰু চৈখোৱা, নামেৰি আৰু ওৰাং ৰাষ্ট্ৰীয় উদ্যান। কিন্তু এতিয়া প্ৰস্তাৱিত হৈছে দিহিংপাটকাই ৰাষ্ট্ৰীয় উদ্যান হিচাপে প্ৰস্তাৱিত হৈছে, হয়নে? ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে আহোমে প্ৰথমে ক'ত তেওঁলোকৰ ৰাজধানী স্থাপন কৰিছিল? ইয়াৰ উত্তৰটো হৈছে চৰাইদেউত। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে কোনজন অসমীয়াই ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ ঘোষণা কৰিছিল? ইয়াৰ উত্তৰটো হৈছে গোমধৰ কোঁৱৰ। অসমীয়া ভাষাৰ প্ৰথম চলচ্চিত্ৰখনৰ নাম কি? উত্তৰটো হৈছে জয়মতী। মিৰ্জুমলাই প্ৰথম কেতিয়া অসম আক্ৰমণ কৰিছিল? ইয়াৰ উত্তৰটো হৈছে 1662 খ্ৰীষ্টাব্দ। প্ৰথম মোৱামৰীয়া বিদ্ৰোহ কেতিয়া হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1769 খ্ৰীষ্টাব্দত। অসমত প্ৰথমবাৰ মানে কেতিয়া আক্ৰমণ কৰিছিল? উত্তৰটো হৈছে 1815 খ্ৰীষ্টাব্দত। ইয়াণ্ডাবু সন্ধি কেতিয়া হৈছিল? উত্তৰটো হৈছে 1826 ফেব্ৰুৱাৰী। বৰ্তমান অসমৰ জিলা কেইখন? ইয়াৰ উত্তৰটো হৈছে 33খন। কোচ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপকজনৰ নাম কি আছিল? উত্তৰটো হৈছে নৰনাৰায়ণ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে শৰাইঘাট যুদ্ধৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল? উত্তৰটো হৈছে চক্ৰধৰ সিংহ বা চুপুংমুং। শৰাইঘাট যুদ্ধ কোন চনত হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1671 চনত। এই শৰাইঘাট যুদ্ধত মোগলসকলৰ সেনাপতি কোন আছিল? ইয়াৰ উত্তৰটো হৈছে ৰামসিংহ। আৰু আহোমৰ মহাবীৰ লাচিত বৰফুকন আমি সকলোৱে জানো। তেওঁ পিছৰ প্ৰশ্নটো হৈছে কোনজন আহোম স্বৰ্গদেউক ভগনীয়া ৰজা বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হৈছে জয়ধৰ সিংহ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে কোনজন স্বৰ্গদেৱে বৰ্তমানৰ পকী ৰংঘৰটো নিৰ্মাণ কৰিছিল? উত্তৰটো হৈছে প্ৰমত্ত সিংহ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ঐতিহাসিক অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল?
এওঁটোৰ হৈছে 1985 চনৰ 15 আগষ্টৰ নিশা। ইয়াৰ পিছত প্ৰথম অসমীয়া লিখিত নিদৰ্শন কি, অৰ্থাৎ লিখিতভাৱে পোৱা প্ৰথম অসমীয়া সাহিত্যৰ নিদৰ্শনবোৰ কি, নিদৰ্শন কি আছে? ইয়াৰ উত্তৰটো হৈছে চৰ্যাপদ। চৰ্যাপদ হৈছে অসমীয়া লিখিত সাহিত্যৰ প্ৰথম নিদৰ্শন। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে প্ৰথম অসমীয়া আই এ এছ কোন, উত্তৰটো হৈছে আনন্দৰাম বৰুৱা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্যজনৰ নাম কি আছিল, ইয়াৰ উত্তৰটো হৈছে কৃষ্ণকান্ত সন্দিকৈ। কিপাপৰ বৰবৰুৱা কোনজন অসমীয়া সাহিত্যিকৰ ছদ্মনাম, উত্তৰটো হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম। প্ৰথম সাহিত্য একাডেমি বঁটা কোনে লাভ কৰিছিল, উত্তৰটো হৈছে যতীন্দ্ৰনাথ দুৱৰা বনফুল পুথিৰ বাবে। মানচেষ্টাৰ অফ আছাম বুলি কোনখন ঠাইক কোৱা হয়, ইয়াৰ উত্তৰটো হৈছে শুৱালকুছিক। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ সংবিধানখন কেতিয়া গৃহীত আৰু কাৰ্যকৰী হৈছিল, ইয়াৰ উত্তৰটো হৈছে 1950 চনৰ 26 জানুৱাৰীত। ভাৰত ৰত্ন লাভ কৰা প্ৰথম ব্যক্তিজনৰ নাম কি, ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন, কিন্তু তেওঁৰ লগতে চক্ৰৱৰ্তী ৰজা গোপালাচাৰী আৰু চন্দ্ৰশেখৰ ভেংকটৰমণেও একেটা বৰ্ষতে লাভ কৰিছিল। জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম অসমীয়া সাহিত্যিকজনৰ নাম কি, ইয়াৰ উত্তৰটো হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। ইয়াৰ পিছৰ প্ৰশ্ন প্ৰথম ভাৰতীয় মহিলা যি আই পি এছ বিষয়া হৈছিল, ইয়াৰ উত্তৰটো হৈছে কিৰণ বেদী। ভাৰতৰ প্ৰথম সংবাদ পত্ৰখনৰ নাম কি আছিল, ইয়াৰ উত্তৰটো হৈছে বেংগল গেজেট। এইখন 1780 চনত প্ৰকাশিত হৈছিল। ভাৰতৰ প্ৰথম কৃত্ৰিম উপগ্ৰহটোৰ নাম কি আছিল, ইয়াৰ উত্তৰটো হৈছে আৰ্যভট্ট। এই উপগ্ৰহ ৰাছিয়াৰ পৰা উৎক্ষেপণ কৰা হৈছিল। মিছাইল মেন অফ ইণ্ডিয়া বুলি কাক কোৱা হয়, ইয়াৰ উত্তৰটো হৈছে এ পি জে আব্দুল কালাম। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে বছৰৰ আটাইতকৈ দীঘল দিনটো কোনটো, উত্তৰটো হৈছে 21 জুন। পৃথিৱীৰ আটাইতকৈ দীঘল নদীখনৰ নাম কি, ইয়াৰ উত্তৰটো হৈছে নীল নদী। পৃথিৱীৰ আটাইতকৈ ডাঙৰ হ্ৰদটোৰ নাম কি, ইয়াৰ উত্তৰটো হৈছে কাস্পিয়ান সাগৰ হ্ৰদ, ই হৈছে আটাইতকৈ ডাঙৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহটোৰ নাম কি, ইয়াৰ উত্তৰটো হৈছে বুধ গ্ৰহ। ই হৈছে সূৰ্যৰ আটাইতকৈ ওচৰত আছে আৰু ই হৈছে আটাইতকৈ সৰু গ্ৰহ। সৌৰজগতৰ কোনটো গ্ৰহক ৰেড প্লেনেট অৰ্থাৎ ৰঙা গ্ৰহ বুলি কোৱা হয়, ইয়াৰ উত্তৰটো হৈছে মংগল গ্ৰহ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে নেমু টেঙাত থকা এচিডবিধৰ নাম কি, উত্তৰটো হৈছে চাইট্ৰিক এচিড। আটাইতকৈ কঠিন অধাতুটোৰ নাম কি, উত্তৰটো হৈছে হীৰা। তেজৰ জুলীয়া অংশক কি বুলি কোৱা হয়, এই উত্তৰটো হৈছে প্লাজমা। প্লাজমাৰ বৰণ হালধীয়া। মানুহৰ হৃদযন্ত্ৰ বা কলিজা কেইটা কোঠালিযুক্ত, ইয়াৰ উত্তৰটো হৈছে 4টা কোঠালিযুক্ত। মানুহৰ শৰীৰৰ কোনটো অংশত তেজ চলাচল নকৰে, ইয়াৰ উত্তৰটো হৈছে চকুৰ কৰ্ণিয়া। পিছৰ প্ৰশ্নটো হৈছে কম্পিউটাৰৰ জনক বুলি কাক কোৱা হয়, ইয়াৰ উত্তৰটো হৈছে চাৰ্লছ বেবেজ। বিদ্যুৎ প্ৰবাহৰ এককৰ নাম কি, ইয়াৰ উত্তৰটো হৈছে এম্পিয়াৰ।
ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে বৰ্তমান ইউনাইটেড নেশ্যনৰ সচিব প্ৰধানৰ নাম কি? জেনেৰেল ছেক্ৰেটাৰী। উত্তৰটো হৈছে এণ্টনিঅ' গুটাৰেছ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ITBP-ৰ সম্পূৰ্ণ নাম কি? উত্তৰটো হৈছে ইণ্ডো টাইবেটিয়ান বৰ্ডাৰ পুলিচ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে NSG-ৰ সম্পূৰ্ণ নাম কি? উত্তৰটো হৈছে নেশ্যনেল ছিকিউৰিটি গাৰ্ডছ। অন্তিমটো প্ৰশ্ন হৈছে ৰাষ্ট্ৰসংঘ কিমান চনত প্ৰতিষ্ঠা হৈছিল? ইয়াৰ উত্তৰটো হৈছে 1945 চনত। প্ৰিয় বন্ধুসকল, আজিলৈ ইমানেই। বাই বাই, গড ব্লেছ ইউ অল।